জনাইছো ঈশান নিউজৰ দৰ্শক সকলক এবাৰ ধেমাজি পৰিণত হৈছে মিনি দিশপুৰলৈ কাৰণ ধেমাজিত এতিয়া সমবেত হৈছে প্ৰায় প্ৰতিজন মন্ত্রী আৰু আজি যেতিয়া কেবিনেট বৈঠক অনুষ্ঠিত হ'ব ধেমাজিত গতিকে তাৰ পৰিপ্ৰেক্ষিতত উজনি অসমত বাহৰ পাতিছে ৰাজ্যৰ মন্ত্রী পৰিষদে এই মুহূৰ্তত আমি বিস্তৃত তথ্য জনাবলৈ চেষ্টা কৰিছো আজি কেবিনেট বৈঠক অনুষ্ঠিত হ'ব আৰু কেবিনেটৰ বাবে সম্পূৰ্ণ হৈ উঠিছে সকলো প্ৰস্তুতি এবাৰ গুৱাহাটীত নহয় এইবাৰ ধেমাজিত অনুষ্ঠিত হৈছে কেবিনেট গতিকে মুখ্য সচিবৰ নিৰ্দেশত কেবিনেট বৈঠকৰ থলীত ভিৰ বিষয়া কৰ্মচাৰী আৰক্ষী অৰ্ধসামৰিক বাহিনীৰে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে 200 VIPক আদৰিবলৈ ব্যাপক আয়োজন চলিছে দিনৰ 11 বজাৰ পৰা অনুষ্ঠিত হ'ব বৈঠক আমি জনাইছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ কাৰণ পূৰ্বতে দেখিবলৈ পোৱা যায় যে দিশপুৰতেই এনেধৰণৰ যিসমূহ চৰকাৰী অনুষ্ঠান সেই চৰকাৰী অনুষ্ঠান সমাপ্ত হয় বা সম্পন্ন হয় কিন্তু তাৰ বিপৰীতে এক বিপৰীত ছবি দেখিবলৈ পোৱা গৈছে এইবাৰ বৈঠক অনুষ্ঠিত হ'ব ধেমাজিত আৰু বিশেষ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে কাৰণ ধেমাজিক তৈয়াৰ কৰিব লগা হৈছে এক বিশেষ পৰিৱেশলৈ গতিকে আৰক্ষী অৰ্ধসামৰিক বাহিনীক নিয়োগ কৰা পৰিলক্ষিত হৈছে যথেষ্ট পৰিমাণে আৰু কেনেধৰণে সাজু হৈ উঠিছে শেহতীয়া পৰিৱেশ ইতিমধ্যে আহি পৰিছে কেইবাটাও মন্তব্য আছে মন্তব্য শুনাবলৈ যত্ন কৰিছোঁ চৰকাৰৰ একো সিদ্ধান্ত কেবিনেটৰ সিদ্ধান্ত আমাৰ মাহটোত এখন কেবিনেট গুৱাহাটীৰ বাহিৰত যিকোনো এখন জিলা সদৰত অনুষ্ঠিত হয় তাৰে প্ৰথমখন এনেধৰণে বাহিৰত অনুষ্ঠিত হোৱা কেবিনেট আজি ধেমাজি জিলাৰ জিলা সদৰত আমাৰ ধেমাজিত অনুষ্ঠিত হ'বলৈ গৈ আছে তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী আৰু আমাৰ সকলো মন্ত্ৰী ধেমাজিত আহি পাইছে তো এইটো এটা খুব শুভ আৰম্ভণি গোটেই অসমৰ কাৰণে আৰু আজি কেবিনেট বৈঠকখনে আমাৰ আচলতে প্ৰত্যেকখন কেবিনেট বৈঠকে অসমৰ কাৰণে বহু ভাল সংবাদ বহু গুৰুত্বপূৰ্ণ কি হৈছে গ্ৰহণ কৰি আহিছে মই ভাবোঁ যে আজিৰ কেবিনেটখনো অসমৰ কাৰণে খুব ভাল সংবাদ কথা উপায়ুক্ত মোক সুধিব লগতে যিটো আমি যিবোৰ সোণাৰীৰ পৰা মাজুলী হৈ মাথাউৰি কাম ৰাস্তা এনেকুৱা ধৰণৰ বিষয়বিলাকে পাব ধেমাজি কিছু অঞ্চলৰ মানুহৰ পত্তাৰ কিছুমান অসুবিধা হৈ থাকে সেইবিলাক মীমাংসা কৰাৰ কাৰণে যিখিনি আমাৰ ভূমিপুত্ৰ যেনেকৈ আহোম চুতীয়া কোচ কলিতা ইত্যাদি এনেকুৱা জোনাইত অসুবিধা হৈ আছে তেনেকুৱা বিষয়বিলাক সেইটো যদিও আমি জোনাই বুলি ভাবিছোঁ কিন্তু এনেকুৱা সমস্যাবিলাক সমগ্ৰ অসমতে আছে শদিয়াত আছে গুৱাহাটীতো বিভিন্ন জেগাত আছে তেনেকুৱা বিষয়বিলাকে এটা পলিচিৰ ওপৰত ইয়াতে আলোচনা বিলোচনাবিলাক ইয়াতে হ'ব গতিকে এনেকুৱা বিষয়বিলাকে থাকিব আৰু কিছুদিনৰ আগতে বিভাগীয় মন্ত্ৰীবিলাক আহি প্ৰায়বিলাক মূল বিষয় যেনেকৈ আপোনালোকে ভাবি আছে জীয়াঢলৰ কথাটো তো সেইদিনাখন পীযুষ হাজৰিকা ডাঙৰীয়া আহি ইতিমধ্যে 70 কোটি টকা দিছে আৰু ডিপাৰ্টমেণ্টক খুলি পিনে কামখিনি কৰিবৰ কাৰণে দিছে যে কিমান পইচা লাগে তো তেওঁলোকে যিমান বিচাৰিছে তাতকৈ 2 টকা পইচা এবাৰ বেছিকৈ ৰাখিছে কিন্তু এবাৰ আমাক জীয়াঢল মীমাংসা লাগে আৰু এই মুহূৰ্তত আমি মন্তব্য শুনালোঁ আৰু প্ৰতি মাহৰ যি কেবিনেট বৈঠক অনুষ্ঠিত হয় যিহেতু কেবিনেট বৈঠক অনুষ্ঠিত কৰে প্ৰত্যেকটো সপ্তাহত গতিকে এটা মাহৰ এখন কেবিনেট বৈঠক আচলতে গুৱাহাটীৰ বাহিৰত অনুষ্ঠিত কৰাৰ পোষকতা কৰা পৰিলক্ষিত হৈছে আৰু এইবাৰ প্ৰথমবাৰৰ বাবে গুৱাহাটীৰ বাহিৰত অৰ্থাৎ ধেমাজিত অনুষ্ঠিত হৈছে যাৰ পৰিপ্ৰেক্ষিতত মিনি দিশপুৰলৈ পৰিণত হৈছে ধেমাজি আৰু ধেমাজিৰ শেহতীয়া প্ৰতিটো পৰিৱেশ প্ৰতিটো মুহূৰ্তৰ বিৱৰণী আমি দিবলৈ যত্ন কৰি আছোঁ